নমস্কাৰ, মই মনোজ দাস, সংগীত শিক্ষক। ৰূপহী ৰঙিয়াৰ গ্ৰুপৰ এটি সুন্দৰ গীত আপোনালোকে পাই আছে আৰু এই গীতটিৰ সম্পূৰ্ণ ভিডিঅ' আপোনালোকৰ মাজত এৰি দিয়া হ'ব। এই গীতটি গাইছে মোৰ প্ৰিয় শিষ্য কুমাৰ ভৱজিৎ কাশ্যপে আৰু গীতটিত সুৰ আৰু কথাৰে সজাইছে অৰূপ দাসে। মই আশা কৰিম যে এই গীতটি সমূহ অসমবাসী ৰাইজে আঁকোৱালি লয় আৰু গীতটি বিশেষকৈ এটা বৈশিষ্ট্য যে ৰঙিয়ালৈ এই গীতটি লিখা হৈছে আৰু এই গীতটিৰ ৰঙিয়াৰ সম্পূৰ্ণ এটি দৃশ্য ভিডিঅ' আকাৰে অতি সোনকালে আহি আছে আৰু ৰঙিয়াৰ সমস্ত বস্তু ইয়াত সামৰি লোৱা হৈছে। গতিকে আপোনালোকে সকলোৱে যাতে এই ভিডিঅ'টো আদৰি লয় আৰু গীতটি সকলোৱে যাতে আদৰি লয়। নমস্কাৰ, মোৰ নাম কুমাৰ ভৱজিৎ কাশ্যপ। মই ৰূপহী ৰঙিয়া গানটো গাইছোঁ আৰু মোৰ গানটো লিখিছে পিতা অৰূপ কুমাৰ দাসে। মোৰ গানটো ৰেকৰ্ডিং কৰিছে সৰগম ষ্টুডিঅ'ত। গীতটো আদৰি লোৱাৰ বাবে অসমবাসী ৰাইজক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। গীতটো এফাকি মই শুনাই দিছোঁ। Yeah.